মণিপুৰতো এনআৰচিৰ কুচকাৱাজ। মণিপুৰত বিধানসভাত গৃহীত হৈছে প্ৰস্তাৱ। চলিত মণিপুৰ বিধানসভা অধিৱেশনত চুবুৰীয়া ৰাজ্যখনত ৰাজ্যিক জনসংখ্যা আয়োগ গঠন কৰাৰ আৰু ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী এনআৰচি প্ৰস্তুত কৰাৰ এটা প্ৰস্তাৱ সৰ্বসন্মতিক্ৰমে গৃহীত হৈছে। উল্লেখযোগ্য যে ইম্ফল উপত্যকা আৰু মণিপুৰৰ পাহাৰ অঞ্চলত অভাৱনীয়ভাৱে বৃদ্ধি পোৱা জনসংখ্যা উদ্ধৃতি দি জনতা দল ইউনাইটেডৰ বিধায়ক কে এইচ জয়কিষাণে তেওঁ সদনৰ মজিয়াত এইখিনি প্ৰস্তাৱ উত্থাপন কৰে। বিধানসভাৰ বাজেট অধিৱেশনৰ অন্তিমটো দিনত মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ উপস্থিতিত সৰ্বসন্মতিক্ৰমে প্ৰস্তাৱটোত গৃহীত কৰা হয়। তেওঁ সদৰি কৰা তথ্য অনুসৰি 2001ৰ পৰা 2011 চনৰ ভিতৰত মণিপুৰৰ পাহাৰত 250% জনসংখ্যা বৃদ্ধি হৈছে। যিহেতু পাহাৰসমূহ সংবিধানৰ ষষ্ঠ অনুসূচী অনুসৰি যি সংৰক্ষিত, সেয়েহে পাহাৰীয়া অঞ্চলসমূহত আন নালাগে ইম্ফলৰ যি প্লেইনছৰ বা উপত্যকাৰ যিসমূহ মানুহ, তেওঁলোকে তাত ভূমি ক্ৰয় বিক্ৰয় কৰিব নোৱাৰে বা তেওঁলোকে তাত ভূমি কিনিব নোৱাৰে। তেনেস্থলত বিধায়কগৰাকীয়ে এই যি জনসংখ্যা বিস্ফোৰণৰ যি এক কাৰণ বা অবৈধ অনুপ্ৰৱেশ বুলি তেওঁ আশংকা কৰিছে বা যি এক তথ্য তেওঁ দাঙি ধৰিছে, সঁচাকৈ কিন্তু উদ্বিগ্নতা। মুখ্যমন্ত্ৰীয়ে এখন ৰাজ্যিক জনসংখ্যা আয়োগ আৰু ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰস্তুত কৰাৰ পোষকতা কৰিছে। উল্লেখযোগ্য যে ৰাজ্যখনৰ বিভিন্ন দল সংগঠনে এক ভিত্তিবৰ্ষ নিৰ্ণয় কৰি এনআৰচি প্ৰস্তুত কৰাৰ দাবী উত্থাপন কৰি আহিছিল আৰু মণিপুৰৰ 380 কিলোমিটাৰ দৈৰ্ঘ্যৰ সীমান্ত ম্যানমাৰে সৈতে একেলগ হৈ আছে বা ম্যানমাৰ সীমান্তৰ সৈতে শ্বেয়াৰিঙত আছে আৰু ম্যানমাৰৰ সামৰিক অভ্যুত্থানৰ ফলত বহু লোকে মণিপুৰলৈ পলাই অহা বুলিও ধাৰণা কৰা হয়। অৱশ্যে বিধায়কগৰাকীয়ে এই অবৈধ অনুপ্ৰৱেশ ম্যানমাৰ, নেপাল লগতে বাংলাদেশৰ পৰা হোৱা বুলি তেওঁ সন্দেহ কৰিছে।